নমস্কাৰ দ্য বৰ্ণিং টপিকলৈ স্বাগতম জনাইছোঁ মই দীপক শৰ্মাই হয় পৰিৱৰ্তনৰ শ্লোগান দি সৰ্বানন্দ সোণোৱালৰ যি চৰকাৰ আছিল শপতগ্ৰহণৰ প্ৰায় এবছৰ হ'ল আমাৰ ভাষাত সাধাৰণতে কোৱা হয় যে বাৰ্থডে' পাতিব আৰু বাৰ্থডে পাতিছেও কিন্তু এই বাৰ্থডে আমি সাধাৰণতে যিহেতু কওঁ যে হেপ্পী বাৰ্থডে' টু ইউ বা হেপ্পী বাৰ্থডে' চৰকাৰ এইটো অৱশ্যে ক'ম নে আনহেপি বাৰ্থডে' হ'ল ৰাইজৰ বাবে সেই সম্পৰ্কে আমি আজি কথা পাতিম যে প্ৰকৃততে এবছৰীয়া যি শাসন আছিল এবছৰীয়া যি চৰকাৰ চলোৱা হ'ল বহু আশা আছিল বহু প্ৰতিশ্ৰুতি আছিল আৰু সেইবোৰ কিমান বাস্তৱায়িত কৰিব পাৰিলে আৰু কিমান বাস্তৱায়িত ভৱিষ্যতে কৰিব পাৰিব এই এবছৰত কোৱা হয় যি মূলা বাঢ়ে দুপাততে চিন গতিকে এই মাতে আচলতে ভৱিষ্যত দিনৰ অনাগত দিনৰ কেনেধৰণৰ সংকেত সংকেত বহন কৰিছে সেই বিষয়ে কথা পাতিম আমি আৰু আজি ষ্টুডিঅ'ত আমাৰ চাৰিগৰাকী বিশিষ্ট অতিথি উপস্থিত আছে বিশিষ্ট সাংবাদিক হাইদৰ হুছেইন ডাঙৰীয়া উপস্থিত আছে ষ্টুডিঅ'ত উপস্থিত আছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা সত্যন শৰ্মা ডাঙৰীয়া ৰাজনৈতিক বিশ্লেষক শ্যামকানু মহন্ত ডাঙৰীয়া আৰু ৰাজনৈতিক বিশ্লেষক তথা লেখক মাইনী মহন্ত বাইদেউ উপস্থিত আছে প্ৰাগ নিউজৰ এডিটৰ ইন চীফ অজিত কুমাৰ ভূঞাই আগবঢ়াব এডিটৰছ ভিউ যে এবছৰত আচলতে এই যি বাৰ্থডে' আছিল হেপ্পী আছিল নে আনহেপি আছিল কেৱল সেয়াই নহয় ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকলৰ মন্তব্য আমি দেখাম বঙাইগাঁও বৰপেটা বোকাঘাট ধুবুৰী ছয়গাঁও চিৰাং ডিব্ৰুগড় গোলাঘাট যোৰহাট শিৱসাগৰ তিতাবৰ মঙলদৈ নগাঁও সোণাপুৰ আদি বিভিন্ন ঠাইৰ বিভিন্ন বিশিষ্ট ব্যক্তিসকলৰ আমি মন্তব্য দেখাম আৰু মাজুলীৰ এগৰাকী ককাৰ আমি মন্তব্য দেখাম হঠাৎ চপি উঠিছিল কেমেৰা সন্মুখত ককাগৰাকীক কিয় সেই বিষয়েও জনাম কিন্তু প্ৰথমতে আমি আৰম্ভ কৰিব বিচাৰিছোঁ এই সমগ্ৰ অনুষ্ঠান হাইদৰ হুছেইন ডাঙৰে আপোনাৰ প্ৰায় এবছৰ হ'ল ইলে শপত গ্ৰহণৰ এবছৰ হ'ব আপোনাৰ পৰা জানিব বিচাৰিছোঁ আচলতে হেপ্পী নে আনহেপি বাৰ্থডে' হৈছে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ সেই সম্পৰ্কে মন্তব্য কৰিবলৈ আৰু কিছুদিন ৰ'ব লাগিব যেন ভাবিছোঁ প্ৰতিশ্ৰুতি বা ৰূপান্তৰৰ যি প্ৰতিশ্ৰুতি আছিল তেতিয়া আমি আশা কৰিছিলোঁ যে চৰকাৰখন শাসনত বহিয়ে কিছুমান ক্ষেত্ৰত দৰাচলতে ৰূপান্তৰৰ পাতনি মেলিব কিন্তু এতিয়া দেখিছোঁ একমাত্র আগর গভর্নমেন্টখনে তরুণ গগৈ নেতৃত্বাধীন সরকারের পনেরো বছরীয় বিশেষভাৱে শেষের পাঁচ বছর দুর্নীতি ভ্রষ্টাচারের যে খোলা বাজার সিয় এটা বিশেষ সুবিধা দান করার সুযোগ গ্রহণ করার এই সরকারের যে কৌশলী পদক্ষেপ সেইটুক বাদ দিয়ে অর্থাৎ দুর্নীতির বিরুদ্ধে যুদ্ধ জাহাজ আর দুর্নীত সমগ্র জাতিটুকে অতিষ্ঠ করে তুলিছিল সেই ব্যৱস্থা মুখ্যমন্ত্রীর বিশেষ তৎপৰতাত দুৰ্নীতিৰ বিৰুদ্ধে যিটো ৰাইজৰ সহযোগিতাত যিটো আংশিক যুদ্ধ আৰম্ভ হৈছে কিন্তু ভিতৰি ভিতৰি যিসকলে কাজকৰ্মত জড়িত থাকে চৰকাৰী অফিচৰ কাজকৰ্মত জড়িত থাকে বা উন্নয়নৰ লগত তৃণমূল পৰ্যায়ত যিসকল জড়িত সেইসকলৰ বাবে কিন্তু দুৰ্নীতি এতিয়াও চলি আছে আৰু শেহতীয়াভাৱে আপুনি লক্ষ্য এই সপ্তাহত যিকেইটা দুৰ্নীতিৰ বিষয় দৃষ্টিগোচৰ হৈছে এই যে এছ আই এগৰাকী এই যে থানাই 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 আপোনাক এখেতসকলে নিযুক্তি দিয়া অফিচাৰৰ ধন লোৱাৰ যিবোৰ কাহিনী প্ৰকাশ পাইছে তাৰ দ্বাৰা এইটোৱেই প্ৰমাণ হয় যে দুৰ্নীতি কৌশল সলনি হৈছে দুৰ্নীতিৰ স্তৰ সলনি হৈছে মন্ত্ৰী পৰ্যায়ত বা শীৰ্ষ পৰ্যায়ত একেবাৰে খোলা মেলা যিটো দুৰ্নীতিৰ পয়োভৰ চলিছিল সেইটো হ্ৰাস পাইছে কিন্তু প্ৰকৃতাৰ্থে আপোনাৰ বডিত অৰ্থাৎ হাতৰ অংগী ভংগী মুখৰ অংগী ভংগী সলনি হৈছে কিন্তু বডিত ৰক্তত প্ৰবাহিত যি বেমাৰৰ বীজ সেই বীজ এতিয়াও ৰক্ততে আপোনাৰ বিলীন নিশ্চয় মন কৰিবলগীয়া কথা যে যোৱাকালি এটা হঠাৎ দেখিলোঁ যে সেইটো আৰু আমি নিজেই লজ্জা পালোঁ আপোনাৰ দুৰ্নীতিৰ বিৰুদ্ধে মাত মতা মানুহ হিচাপে আজি ডিমা হাচত যিটো হ'ল এতিয়া দেখা গ'ল যে ৰাজনীতি আপোনাৰ সন্তাসবাদ এইবোৰ গোটেই একাকাৰ হ'ল আজি বিজেপি নিয়ন্ত্ৰিত এখন জিলা পৰিষদৰ যিকেইজন মানুহ অভিযুক্ত হ'ল দেখা গ'ল যে বিজেপিৰ মুখপাত্ৰ নহ'লেও এগৰাকী নেতাই বিজেপি কাৰ্যালয়ত বহি আচলতে আদালতকে এক প্ৰকাৰ প্ৰত্যাহ্বান জন বা আদালতকে ইনফ্লুৱেঞ্চ বা প্ৰভান্বিত কৰাৰ কৌশল হিচাপে যে নিৰঞ্জন হোজাই নহয় নিৰঞ্জন হোজাইক আপোনাৰ ক'লে যে এওঁ কেনেকৈ অপৰাধী হ'ল এওঁ কেনেকৈ দুখী হ'ল এই প্ৰশ্নৰ অৱতাৰণা কৰা দুৰ্নীতিৰ এটা নতুন অধ্যায় স্বীকৃতি দানৰ নিশ্চয় গতিকে উন্নয়ন এতিয়াও খুব সন্তোষজনক নহয় সত্য সত্য শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰত আহিব বিচাৰিম সেই একেই প্ৰশ্ন আপোনাৰ মন্তব্য এবছৰীয়া পৰিৱৰ্তন আহিব আহিব বুলি ক'লে আহিলোঁ জন্মও পালে এবছৰীয়াও হ'ল কিমান আচলতে পৰিৱৰ্তন দেখিলে বা আচলতে কিমান আশা আকাংক্ষা প্ৰতিফলিত হ'ল

কি কৈছে নাই আজিকালি টেষ্ট মেচৰ পৰা টেষ্ট মেচটো নোহোৱা হৈ গ'ল আগতে টেষ্ট মেচত খেলিব আহি পিচখন বি টি চি টি লৈছিলে গাভাছকাৰতে কিবা কিবি কৰিছিলে আছিলে টেষ্ট মেচৰ পৰা ওৱানডে আহিছিল এতিয়া ওৱান ডেও নাই টুৱেণ্টি টুৱেণ্টি আহি এতিয়া মোদীয়ে টুৱেণ্টি টুৱেণ্টি খেলা আহি হকে নহকে কিবা কিবি কৰি দিয়ে ষোল্ল তাৰিখে এতিয়া গতিকে টুৱেণ্টি টুৱেণ্টিৰ খেলা টুৱেণ্টি টুৱেণ্টিৰ খেলা কাৰণে এই গতিকে এক বছৰীয়া যিটো কাৰ্যকাল সেইটোৰ আলোচনা কৰাৰ যুক্তিযুক্ততা আছে কাৰণ পাঁচ বছৰৰ এক বছৰ মানে টুৱেণ্টি টুৱেণ্টিত হৈ গৈছে টুৱেণ্টি হ'ল তাৰমানে একদম টুৱেণ্টিয়ে হ'ল পুৰা পাঁচ বছৰৰ গতিকে সেইটো হিচাপে যদি আমি চাব যাওঁ হাইদৰ দা যিখিনি কথা কৈছে এইখিনি অসমৰ মানুহৰ কথা এতিয়া ক'তো কাৰো বুকুত লুকাই নাই আৰু আচলতে কৰিছিলে বাহিৰত এটা জেগাত চামকান্ন আৰু একপিনে চামকান্ন আছিলে একপিনে মই আছিলো আৰু সেইটোত চামকানৰ যিখিনি আশা আছিল মই আজি শুনিব খোজো চামকান্নৰ আশাখিনি কিবা মানে এক পাৰ্চেণ্টটো যদি হৈছে তেতিয়াহ'লে ভাল পাম কথাটো হ'ল এই যে যিবিলাক কৰাপচন তৰাপশ্যন বন্ধ কৰা কথা কৈ আছে এইবিলাক বস্তু যে মানুহ নহয় দুখীয়া মানুহক যিবিলাক প্ৰতিশ্ৰুতি দি আহিছিলে সেই কথাবিলাক হ'ব লাগিব তাতকৈ ডাঙৰ কথা দীপক মেইন কথাটো হ'ল যে মানুহৰ যে ঘৰ ভাঙি ফুৰিছে সেইবিলাক যদি কাগজ পাতি চোৱা চিতা কৰা যদি এটা ব্যৱস্থা নকৰে আৰু আশ্বাস আৰু বিশ্বাস আস্থা এই কথাবিলাক নোহোৱা হৈছে আজি ইনজেকশ্যন এটা দিব গ'লে যদি ল'ৰা ছোৱালী পলায়

বিফলতা চাওঁ তেনেহ'লে প্ৰথম কথা হৈছে তাৰ তুলনা কৰিব লাগিব যে কাৰ তুলনাত সফল বা বিফল এতিয়া তুলনা কৰিবলৈ হ'লে দুটা কথাৰ লগত তুলনা কৰিব পৰা যায় এটা হৈছে পূৰ্বৰ কংগ্ৰেছ চৰকাৰখনৰ লগত তুলনা কৰিব পৰা যায় সেইটো আমি কৰা উচিত নহ'ব কাৰণ সেইটো যদি তুলনা কৰিবলৈ যাওঁ তেতিয়াহ'লে ডাঙৰ আঁচাল এডাল সৰু আচৰে ছুটি কৰিবলৈ নোৱাৰে তেনেকুৱা ধৰণৰ কথা গতিকে সেই চৰকাৰক তুলনা এইকাৰণে নকৰো যে তাৰ কাৰণে ৰাইজে ইতিমধ্যে এটা সাংঘাতিক ধৰণৰ এটা ভাৰ্ডিক দিছে আৰু এই চৰকাৰখন পৰিৱৰ্তনৰ আকাংক্ষাৰে ৰাইজৰ সন্মুখলৈ আহিছে গতিকে তুলনা কৰিব লাগিব ৰাইজৰ প্ৰত্যাশাসমূহৰ লগত যে ৰাইজে কি কি প্ৰত্যাশা ৰাইজৰ আছিল আৰু কি কি কৰিছে এতিয়া এক নম্বৰ কথা হৈছে এবছৰ হৈছে এবছৰ এটা কথা ক'ব পৰা যায় যে এবছৰ খুব পাঁচ বছৰ যদি ধৰোঁ এবছৰ খুব বেছি সময় নহয় কিন্তু এই কম সময়ৰ ভিতৰত এটা কথা চাব লাগিব যে সদিচ্ছাসমূহ কিমান কাম কাজৰ প্ৰতি সদিচ্ছা কিমান এতিয়া যিহেতু আপুনি জন্মদিন বুলি কৈছে প্ৰথমতে মই যোগ ইতিবাচক কথা কি কি দেখা পাইছোঁ সেইটো ক'ব লাগিব ইতিবাচক কথা ক'বলৈ গ'লে প্ৰথম কথা হৈছে যে এটা দুৰ্নীতি বিৰোধী পৰিৱেশ এটা সৃষ্টি কৰিব পাৰিছিল মই দুৰ্নীতি নিৰ্মূল হৈছে বুলি নাই কোৱা কিন্তু দুৰ্নীতি বিৰোধী এটা পৰিৱেশ সৃষ্টি কৰিছিল যিটোত অৱশ্যে কালিৰ ঘটনাটোৱে ব্যাঘাত জন্মাইছে যিটো হায়দৰাদাই ইতিমধ্যে কৈছে আৰু দ্বিতীয় কথাটো হৈছে শিক্ষাৰ ক্ষেত্ৰত মই এটা ছাত্ৰ ছাত্ৰীৰ মাচুল হ্ৰাস কৰিছে সেইটো এটা ভাল কথা বুলি ভাবিছোঁ এতিয়া আহো মূল কথাবিলাক যিবিলাকৰ ৰাইজৰ সাংঘাটিক প্ৰত্যাশা আছিল তাৰ ভিতৰত দুখৰ কথা হৈছে হিন্দু বাংলাদেশী প্ৰসংগত যিটো কথা আহিছে সেই কথাটো উত্তৰ হিচাপে চৰকাৰখনে বহুতে এনেকৈ আঙুলিয়াই দিছে যে আমাৰ এজেণ্ডাত আছিল কিন্তু এইবুলি ৰাইজক দোষাৰোপ কৰিব বিচৰা হৈছে যে ৰাইজেতো জানিছিল এইটোতো ভোট দিছিল কিন্তু ৰাইজে ভোট দিছিল এইকাৰণে যে ৰাইজ অতিষ্ঠ হৈছিল আৰু দ্বিতীয় কথা যে আমাৰ ৰাজ্যৰ যিসকল নেতা আগবঢ়াই দিছিল মুখ্যমন্ত্ৰীকে ধৰি আমাৰ ৰাজ্যতে একমাত্ৰ মুখ্যমন্ত্ৰীক প্ৰক্ষেপ কৰা হৈছিল গতিকে সেই নেতাসকল জাতীয়তাবাদী শিবিৰৰ একো একোজন ঘাই নেতা আছিল গতিকে ৰাইজে বিশ্বাস কৰিছিল যে জাতীয়তাবাদী শিবিৰৰ এই বাগা বাগা নেতাসকল যিহেতু থাকিব গতিকে আমাৰ ৰাজ্যত কথাবোৰে এটা বেলেগ দিশে টান ল'ব বুলি আশা কৰিব পাৰিছিল সেইটো আচলতে ৰাইজৰ ভুল নহয় আৰু দ্বিতীয় গুৰুত্বপূৰ্ণ অসম চুক্তিখন নস্বাদ কৰি দিবলৈ ওলোৱা সেই প্ৰক্ৰিয়াটো যিখন আঠশ পঁচপন্ন শ্বহীদৰ মৃত্যুৰ ফলত যিখন অসম চুক্তি হ'ল সেইখন নস্বাত কৰিবলৈ লোৱা হৈছে ছয় জনগোষ্ঠীৰ যিটো জনজাতিকৰণৰ প্ৰক্ৰিয়া সেইটো হোঁৱকা পিছলা কৰি মানে আহ ৰখা হৈছে আৰু থলুৱাৰ সম্পদৰ অধিকাৰৰ কথা চিঞৰি চিঞৰি কোৱা সেই নেতাসকলৰ দিনত এতিয়া অইল ফিল্ড অপশ্যন হৈছে আমাৰ সম্পদৰ পৰা অধিকাৰ কৃষিভূমি বিলাক কাঢ়ি আনি পেলাই বহিৰাগত কোম্পানীক দিবলৈ লোৱা হৈছে এইবিলাকে কিন্তু ৰাইজক শৰ্মা ডাঙৰ মনত পেলাই দিছে নিশ্চয় গতিকে কিমান সেই পৰিৱৰ্তন আপুনি দেখিছে নিৰ্বাচনৰ পূৰ্বেও আমি টক শ্ব' কৰিছিলোঁ শেষৰটো টক শ্বল পলিটিকেল টক শ্ব' আছিল এই সন্দৰ্ভত মই একচুৱেলি ইমান প্ৰথম এবছৰত বেছি ক্ৰিটিকেল হ'ব খোজা নাই এখন চৰকাৰে এবছৰ আহিছে বিগিনিংটো কিছুমান ক্ষেত্ৰত ভাল হৈছে কিছুমান ক্ষেত্ৰত মই হেপ্পী হোৱা নাই মই দুটা পইণ্ট ক'ব খুজিছোঁ কিছুমান ক্ষেত্ৰত মই এটা বিগ পিকচাৰ দেখা নাই এইটো মই ক'ব খুজিম তাৰ আগতে মই ক'ম যে পজিটিভলি মাইণ্ড বা অলপ হৈছে যে এটা এটা ষ্টেটমেণ্ট অফ ইণ্টে ইণ্টেণ্ট ষ্টেটমেণ্ট অফ ইণ্টেণ্ট কিবা এটা কৰাৰ আগ্ৰহ কৰাপশ্যনটো ৰোধ কৰা এটা প্ৰচেষ্টা তাত খুদ বহুত আছে কিন্তু এটা প্ৰচেষ্টা আৰম্ভ হৈছে মই কম্পেয়াৰ কৰিম আগৰ যিটো ভয়ানক কৰাপশ্যন চলি আছে তাৰ পৰা অলপ মুক্তি পাইছে আটাইতকৈ ডাঙৰ কথা এ পি এছ চিৰ সংস্কাৰৰ প্ৰচেষ্টা হৈছে যে এ পি এছ চিত মই যিটো তেওঁলোকে কমিটমেণ্ট দিছে কমিটমেণ্ট দিছে দেই যে এইবাৰ এ পি এছ চি পৰীক্ষাত এটাও কৰাপশ্যন নোহোৱাকৈ স্বচ্ছতাৰে মানুহে চাকৰি পাওঁ মোৰ মতে ডাঙৰ আউটকাম যদি সঁচাকৈ সেইটো কৰিব পাৰে যিখন যুগ তাৰা প্ৰসাদ দাসৰ পৰা আমি দেখি দেখি আহিছোঁ কাৰণ এ পি এছ চিত বহুত ইম্পৰ্টেণ্ট সেইকাৰণে অসমৰ ভেঁটিটো বিউৰক্ৰেছিৰ ভেটিটো এ পি এছ চি কৰে সেইটো যদি কণ্ট্ৰল কৰে এটা ডাঙৰ প্ৰচেষ্টা শিক্ষাৰ নিযুক্তিকৰণ দেখিছোঁ বদলীকৰণ প্ৰচেষ্টা কিছুমান দেখিছোঁ কৰাপশ্যন বহুগুণে কমিছে মোৰ কাৰণে কৰাপশ্যনটো অসমৰ কাৰণে এটা ডাঙৰ ব্যাধি সেইটো এটা ডাঙৰ এটা পজিটিভ কিন্তু ইয়াত বহুত লুজ এন জো আছে সেইটো আমি চাম অহা বস্তু কিন্তু প্ৰথম অৱস্থাত ডাঙৰ পজিটিভ দ্বিতীয় কথাটো মই কৈছোঁ যে জাতি মেটি ভেটি এই ক্ষেত্ৰত মোৰ কাৰণে ডাঙৰ আমাৰ কাৰণে এটা ডাঙৰ তেওঁলোকৰ এজেণ্ডা আছিলে জাতি মাটি ভেটি ইয়াত এটা কাম ভাল হৈছে যে যিটো জনসংখ্যা নীতিৰ জৰিয়তে এটা এটা জন এটা গোষ্ঠীৰ যিটো বৃদ্ধি হোৱা হৈছে সেইটো কণ্ট্ৰল কৰা এটা প্ৰচেষ্টা হৈছে সেইটো ভাল হৈছে কিন্তু তাৰ নেক্সটটো কনচাৰ্ণটো হৈছে এতিয়ালৈকে জাতি মাটি ভেটিৰ কাৰণে অসম চুক্তিখন লৈ যি কৰা হৈছে আমি সন্তুষ্ট নহয় যদি আমি ক'ব খোজোঁ যে এন আৰ চিৰ যিটো আপগ্ৰেডেশ্যন প্ৰচেছটো যদি আৰম্ভণিতে সৰ্বানন্দ সোণোৱালে নিজেই গৈ পেলাই অফিচত গৈছিলে প্ৰচেষ্টাটো আৰম্ভ কৰিছিলে কিন্তু দুমাহৰ পিছত ছাডেনলি এইটো স্থবিৰ হৈ গ'ল জাতি মাটি সেইটো বিজেপিৰ কাৰণে আটাইতকৈ ডাঙৰ পলিটিকেল এজেণ্ডা হৈছে ইলেকশ্যনৰ লগত সত্যন শৰ্মাৰ লগত আমি সেইটোকে ডাঙৰ আদায় কাজিয়া হৈছিলে এই ক্ষেত্ৰত যদি এইটো আজি প্ৰশ্ন মই সোধে যে বিগিনিংটো সুন্দৰ আছিলে ছাডেনলি স্থবিৰ হৈ গ'ল এতিয়া আকৌ এতিয়া আমি লাগিছোঁ এসত্তৰ একাৱন্ন লগত এই ক্ষেত্ৰত আমাৰ এটা কনচাৰ্ণ আছে কিন্তু তাৰ লগে লগে কিছুমান বস্তু পজিটিভ গেইন কিছুমান কৰিছে যে কাজিৰঙা যে আমি হোৱা দেখা নাই এটা হৈছে যে বিগ পিকচাৰটো বিগ পিকচাৰ পঁচিছ লাখ নিবনুৱাৰ যিটো সংস্থাপনৰ কথাটো মোৰ কাৰণে আটাইতকে ডাঙৰ এটা কাৰণ আমি এইটো বিষয়ত জড়িত হৈ আছো এতিয়ালৈকে এইখন চৰকাৰৰ কোনো স্পেচিফিক এজেণ্ডা নিবনুৱা নিবনুৱাৰ ক্ষেত্ৰত অহা নাই সেইটো এটা ডাঙৰ স্বাভাৱিক সেইটো এফালে শৰ্মা ডাঙৰীয়াই যিটো কৈছে যে অবিশ্বাসৰ বাতাবৰণ আনফালে কৈছে টুৰ চাইল্ড যিটো পলিচি সেইটো সন্তোষজনক গতিকে এডিটৰ ভিউয়ে কি কব এব বক্তাৰে নিজৰ নিজৰ যিখিনি কথা পৰ্যবেক্ষণ সেইখিনি আটাইখিনিয়ে গুৰুত্বপূৰ্ণ হয় কাৰণ তেখেতসকলে ঘটনা প্ৰবাহলৈ এটা সূক্ষ্ম বিচাৰ কৰি বা এটা এটা দৃষ্টি ৰাখিয়েহে কথাবিলাক কৈছে বিশ্লেষণ দাঙি ধৰিছে তো মোৰ কথা হ'ল যে এই বিষয়টো কিন্তু আমি বিভিন্ন সময়ত যেনেকৈ আমাৰ মাহেকীয়া দুমহীয়া ছমহীয়া এনেকৈ ধৰণৰ আমি বিভিন্ন সময়ত আলোচনা কৰি আহিছোঁ আৰু বিষয়বস্তুবিলাক সদায় চৰকাৰৰ কাম কাজক লৈ হৈছে চৰকাৰৰ একোটা সিদ্ধান্তই যেতিয়া অস্থিৰতাৰ সৃষ্টি কৰিছে চাৰিওফালে এটা হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে আমি তেতিয়াই তেনেকুৱা বিষয়বিলাক আলোচনা কৰিছোঁ গতিকে আজি আৰু খুব বেছি নতুন কথা নাই কিন্তু এটা উপলক্ষত কাৰণ আমি যেতিয়া ইয়াত বহিছোঁ এই কথাবিলাক পাতিবৰ কাৰণে সেই সময়ত কিন্তু চৰকাৰখনেও নিজৰ সাফল্যৰ জয় গান গাবৰ কাৰণে নানা ধৰণৰ প্ৰস্তুতি চলাইছে প্ৰধানমন্ত্ৰীক আনিব খুজিছে বিজ্ঞাপন দিছে বক্তৃতা দিছে সাক্ষাৎকাৰ দিছে য'ত তেওঁলোকে তেওঁলোকৰ সাফল্য দাবী কৰিছে গতিকে আমি আজি ইয়াত বহি আমি আচলতে ৰাইজৰ আমাৰ বিভিন্ন ঠাইৰ আমি চিন্তাশীল মানুহখিনিৰ লগত আমি যোগাযোগ কৰাৰ চেষ্টা কৰিছিলোঁ আৰু তেওঁলোকৰ আমি মতামত লোৱাৰ চেষ্টা কৰিছিলোঁ খালী মই ক'ব খুজিছোঁ যে এটা বছৰৰ এনেধৰণৰ এটা হিচাপ নিকাচ কৰিবলৈ যোৱাটো বা এটা সফলতা বিফলতা নিৰূপণ কৰিবলৈ যোৱাটো এক প্ৰকাৰ এটা অৰ্থহীন কথাও কি কাৰণে কাৰণ এখন চৰকাৰে এটা বছৰৰ কাৰণে কোনো ধৰণৰ নীতি গ্ৰহণ নকৰে তেওঁলোকে এটা নীতি পাঁচ বছৰৰ কাৰণে গ্ৰহণ কৰে আজি যদি আমি চাওঁ যে তেওঁলোকে যিবোৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে ষাঠিটাই হওক এষষ্ঠিটাই হওক তাৰ ভিতৰত যদি আমি পোন্ধৰ পাৰ্চেণ্ট শতকৰা পোন্ধৰ ভাগ যদি আমি কাৰ্যকৰী হোৱা বুলি ধৰিব পাৰোঁ তেতিয়াহ'লেতো আমি পোন্ধৰ পাঁচ বছৰত পূৰণ কৰিলে পয়সত্তৰ গোট কৰে গতিকে পয়সত্তৰত ৰৈ থাকিব নোৱাৰিবও পাৰে তেওঁলোকে যদি এই সমালোচনা আজি সৰ্বানন্দ সোণোৱালে ক'ৰবাত কৈছে যে আমি সমালোচনা বিচাৰোঁ আমি গুৰুত্ব দিওঁ যদি সঁচাকৈয়ে বাস্তৱত সেই কথাটো হয় তেতিয়াহ'লে তেওঁলোকে যদি ক্ষীপ্ৰতাৰে কাম কাজ কৰে তেতিয়াহ'লে হয়তো সেই শতকৰা হিচাপটো তেওঁলোকে বৃদ্ধি কৰিব পাৰে কিন্তু মোৰ কথা হ'ল যে প্ৰথম বিফলতা আটাইতকৈ ডাঙৰ বিফলতা মই আগতেও কৈছোঁ সেইটো হ'ল যে যিখন চৰকাৰে ইমান সমৰ্থন লাভ কৰিলে আৰু তেওঁলোকে ইমান বেছি আশা দিলে ইমান বেছি প্ৰতিশ্ৰুতি দিলে যিটো কাৰণেহে মানুহৰ আশাটো বাঢ়ি গ'ল যদি ইলে নিৰ্বাচনৰ আগতে যিটো প্ৰতিশ্ৰুতিবোৰ তেওঁলোকে কমাই দিলেহেঁতেন বা তেওঁলোকে যদি সেই সময়ত কিছুমান সঁচা কথা ক'লেহেঁতেন তেতিয়াহ'লে হয়তো আজি ইমান ধৰণৰ আশাৰ সঞ্চাৰ নহ'লহেঁতেন আৰু তাৰপিছত যেতিয়া মন্ত্ৰীসভাখনে শপত গ্ৰহণ কৰিলে তেতিয়া প্ৰধানমন্ত্ৰীৰ সন্মুখত মন্ত্ৰীসকলে শপত লৈছিলে মই যদি ভুল কৰা নাই আৰু যদি সেইটোৱে হয় চাওক আজি এটা বছৰৰ পিছত যিখন চৰকাৰে সাফল্য দাবী কৰিছে আৰু এই গোটেই কাম কাজৰ নেতৃত্ব দিয়া যিখন কেবিনেট সেই কেবিনেটখন তেওঁলোকে সম্পূৰ্ণ কৰিব নোৱাৰিলে আজি আজিৰ তাৰিখতো কেবিনেটখন এজন এজন মন্ত্ৰীৰ হাতত আঠটা নটা সাতটাকৈ বিভাগ আছে তাৰপিছত স্বাভাৱিকতে কোনে বিশ্বাস কৰিব যে তেওঁলোকে উন্নয়নৰ কাৰণে সফলভাৱে কাম কৰিবলৈ সক্ষম হ'ব গতিকে মই ভাবোঁ প্ৰথম বিফলতাটোৱে হৈছে যে এই চৰকাৰখনে বা এই মন্ত্ৰী পূৰ্ণাংগ ৰূপত মন্ত্ৰীসভাখন গঠন কৰিব নোৱাৰাটোৱেই আটাইতকৈ আজি ডাঙৰ বিফলতা আৰু সিমানেই নহয় এটা বছৰ সম্পূৰ্ণ ন হওঁতেই তেওঁলোকৰ যি সহযোগী দল আছিল যাৰ লগত মিত্ৰতা আছিল সেই প্ৰধান দল অসম গণ পৰিষদৰ লগৰ সংঘাত তেওঁলোকৰ মুকলি হৈ গৈছে এই সংঘাত পাহাৰলৈ লৈ যোৱা হৈছে পাহাৰৰ যিটো নিৰ্বাচন আৰু পাহাৰৰ নিৰ্বাচনটোক লৈ আমাৰ বহুত ক'বলগীয়া আছে তাত কি ধৰণে চৰকাৰখনে আপোচ কৰিছে সেই বিষয়ে ক'বলগীয়া আছে গতিকে গোটেই বিষয়বোৰ আনিলে ইমান কথা আছে যে তাক ইমান কম সময়ৰ ভিতৰত শেষ কৰিব পৰা নাযাব মই মাত্ৰ ক'ব খুজিছোঁ এটা কথা আনটো যে যিটো ওলাইছে ইতিমধ্যে জাতি মাটি ভেটি এইটোৱে আছিলে তেওঁলোকৰ প্ৰধান শ্লোগান কিন্তু আজি জাতিৰ অৱস্থাটোলৈ যদি চাওঁ হয় এই চৰকাৰখনে কিন্তু ক'ৰবাত মানুহে থলুৱা মানুহে এই চৰকাৰখন যেন এটা থলুৱা মানুহৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে আহিছে আৰু সেই বুলিয়েই তেওঁলোকে ভোট দিছিলে যে খিলঞ্জীয়া থলুৱা মানুহখিনিৰ স্বাৰ্থ ৰক্ষা কৰিব বিজেপিয়ে কি নীতি কৰিছে সাধাৰণ মানুহৰ বুজাৰ কোনো উপায় নাই কিন্তু তেওঁলোকে আজিও আশা কৰি আছিলে যে আশা কৰি আছে যে থলুৱা মানুহৰ স্বাৰ্থ তেওঁলোকে ৰক্ষা কৰিব কিন্তু মানুহ কেতিয়া আচৰিত হ'ল যে যেতিয়া জাতিটোক গঢ়াৰ নামত এনেকুৱা উদ্ভৱ মন্তব্য দিয়া হ'ল শক্তিশালী মন্ত্ৰীয়ে বা তেওঁলোকৰ গুৰুত্বপূৰ্ণ দায়িত্বত থকা মন্ত্ৰীয়ে যেতিয়া ক'বলৈ ধৰিলে আমাক বুজাবলৈ ধৰিলে যে হিন্দু বাংলাদেশী আনিহে অসমীয়া জাতিক ৰক্ষা কৰিব পৰা যাব মই ভাবোঁ যে এইটো এটা ভয়ংকৰ কথা অন্যান্য কথাবোৰতো বাদেই গতিকে এই কথাবিলাকে মানুহে অতি আচৰিত হৈছে মানুহ মানুহ হতাশ হৈছে মানুহৰ মহমংগ হৈছে যে বিদেশী প্ৰথাবোৰ কাৰণে যিখন চৰকাৰক দল মত নিৰ্বিশেষে জাতি বৰ্ণ নিৰ্বিশেষে ভোট দিছিলে সেইখন চৰকাৰে অৱশেষত বাংলাদেশী পঠোৱাটো বাদেই তেওঁলোকে আনিব খুজিলে এই কথা আমি বহুতবাৰ আলোচনা কৰিছোঁ আৰু আজি এইটো মোৰ মনলৈ আহিছে এই মুহূৰ্তত যে এটা বছৰৰ ন হওঁতেই অসমৰ প্ৰতিটো প্ৰায় প্ৰতিটো জাতীয় সংগঠনে কিন্তু নিজৰ নিজৰ দাবীত বা অন্যান্য ৰাজ্যখনৰ দাবীত জাতীয় সমস্যাৰ বহু দিশ শক লৈ বহু বিষয়ক লৈ তেওঁলোকে ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে আজি বিধানসভা যেতিয়া বহে তেতিয়াও আমি দেখোঁ যে লাষ্ট গেটত যিধৰণৰ বিভিন্ন সংগঠনৰ দাবী বিভিন্ন সংগঠনৰ অভাৱ অভিযোগ সেই অভাৱ অভিযোগ বা বিলাক বহুত পুৰণি কিন্তু আগৰ চৰকাৰে গাপ দি থৈ যোৱা বা সমাধান নকৰা কিছুমান সমস্যা তেওঁলোকে আজিও কোনো সমাধানৰ মুখ দেখা নাই গতিকে আজি এই যে জাতীয় সংগঠনবিলাকে গণতান্ত্ৰিক মহলে চিন্তাশীল মহলে বহু কথাত উদ্বিগ্ন হৈ যিধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে সেইটোৱে চৰকাৰখনৰ কাৰণে এটা বৰ ডাঙৰ বিফলতা বুলি মই অনুভৱ কৰোঁ আৰু বহুত কথা আলোচনা হ'ব সময়মতে দুৰ্নীতিৰ কথাটো ওলাইছে যে দুৰ্নীতিৰ কথাটো হয় এইটো চৰকাৰক কিছুদূৰ প্ৰশংসা আমি কৰিবই লাগিব এইকাৰণে কৰিব লাগিব তুলনা এটা হ'বই কিন্তু কাৰণ আগৰ চৰকাৰখনৰ ব্যৰ্থতা লৈহে তেওঁলোকক ৰাইজে তেওঁলোকক ক্ষমতাত বহুৱাইছিল সেই কথা মনত ৰাখি ইমান এটা মুকলি বজাৰৰ দৰে হৈছিল দুৰ্নীতি কেলেংকাৰী যে চৰকাৰখন সলনি কৰিবলৈ ৰাইজ বাধ্য হৈছিল গতিকে দুৰ্নীতিৰ প্ৰশ্নত খালী এটাই আমাৰ চিন্তাৰ কথা হৈছে যে যেতিয়াই ডাঙৰ মন্ত্ৰীৰ কথা ওলাইছে বা শক্তিশালী মানুহৰ কথা ওলাইছে তাতে গৈ পেলাই দুৰ্নীতিৰ তদন্ত ৰৈ গৈছে সেইটো এতিয়া মই ভাবোঁ যে এটা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এটা ডাঙৰ পৰীক্ষা এটা অগ্নি পৰীক্ষা অগ্নি পৰীক্ষাৰ কাৰণে যে সৰ্বানন্দ সোণোৱালে দুৰ্নীতিৰ প্ৰশ্নত তেওঁৰ যিটো মুখ্যমন্ত্ৰীৰ ভিজিলেঞ্চ চেল থাকে সেইটোক তেওঁ সক্ৰিয় কৰিছে আৰু তাত ভাল ভাল বিষয়া কিছুমানক আনিছে যিটো কাৰণে আগুৱাই গৈ আছে গতিকে তেওঁৰ সেই নিষ্ঠাটোত আমি সন্দেহ কৰা উচিত নহয় কাৰণ আগতে এ পি এছ চিৰ কথা কৈছে যে এ পি এছ চি ইমান ডাঙৰ কথা এটা য'ৰ পৰা প্ৰশাসনিক বিষয়াসকল ওলায় য'ত মানুহক গুলিওৱাৰ নিৰ্দেশ দিব পৰা মানুহ ওলাই তাৰ পৰা ৰাজ্য পৰিচালনা কৰা গোটেই আমোলাসকল ওলাই সেই এ পি এছ চিক আজি কিন্তু এতিয়াৰ পৰা অন্ততঃ মানুহে আশা কৰিছে যে অন্ততঃ এই ধৰণৰ কোনো লেনদেন বা টকা পইচাৰ ভূমিকা লৈ পেলাই আৰু পৰৱৰ্তী সময়ত হয়তো এনেকুৱা নহ'ব এইটো মানুহ আশ্বস্ত হৈছে এ পি এছ চিক লৈ গতিকে দুৰ্নীতিৰ বিৰুদ্ধে এটা যুঁজ চলিছে কিন্তু যদি এনেকুৱা হয় যে এটা ব্লেকমেইলিং পৰ্যায়লৈ গুচি যায় যে কংগ্ৰেছত থাকোঁতে সাংঘাতিক দুৰ্নীতি কৰিছিলে তাৰপৰা আজি যোগদান কৰিলে আমি বহুতো ডাঙৰ দিব পাৰোঁ কাৰ্বি আংলঙত দিব পাৰোঁ ইয়াত দিব পাৰোঁ আজি অকল বৰা গৌতম ৰয় ইত্যাদি বহুতৰ কথা ওলাইছে যে বিজেপি লৈ আহিব গতিকে এই যে ডাঙৰ মানুহক জালত পেলাব নোৱাৰা বা মন্ত্ৰী সেই সময়ত মন্ত্ৰী আৰু আই এছ বিষয়াৰ অনুমোদন অবিহনে তলৰ বিষয়াই কিবা দুৰ্নীতি কৰিব পাৰে নেকি পাৰে এটা পৰ্যায়লৈকে কি ডাঙৰ ডাঙৰ বৃহৎ কেলেংকাৰী কেতিয়াও সম্ভৱ নহয় তাত যদি মন্ত্ৰীগৰাকীৰ অনুমোদন নাথাকে বা আই এ এছ বিষয়াসকলৰ অনুমোদন নাথাকে গতিকে মই এইটো আকৌ ক'ব খুজিছোঁ যে আই এ এছ বিষয়া বা মন্ত্ৰী সেইসমূহৰ এতিয়ালৈকে কোনো কিন্তু জবাবদিহি হ'বলগীয়া হোৱা নাই তেওঁলোকক মাতি নি হয়তো জেৰা কৰিছে কিবা কৰিছে প্ৰশ্ন সুধিছে কিন্তু তেওঁলোকক এতিয়াও যে তেওঁলোকে শাস্তি পাবহে লৈ মানুহে সন্দেহ কৰিছে এই মানুহৰ সন্দেহ নিৰসন কৰাটো হ'ব এটা ডাঙৰ কথা এইটো এটা ডাঙৰ তেওঁলোকৰ বাবে হ'ব প্ৰত্যাহ্বান গতিকে মই মাটিৰ কথাটো কৈছোঁ যে পুঁজিপতিসকলৰ হাতলৈ মাটি গৈ আছে থলুৱাৰ মাটি এতিয়াও সুৰক্ষিত হোৱা নাই আৰু বজাৰ যিটো মান জাতিৰ হাতত বজাৰ নাথাকে ভূমিৰ অধিকাৰ নাথাকে সেই জাতিটোৰ কেতিয়াও ভৱিষ্যত নাই গতিকে জাতি মাটি অধিক আৰু জাতি মাটি ভেটিৰ যিটো তেওঁলোকৰ শ্লোগান সেই শ্লোগান কিমান দূৰ ৰূপায়ণ হ'ব কিমান দূৰ কাৰ্যকৰী হ'ব এই লৈ মানুহে কিয় সন্দেহ কৰিছে আমি এই ৰাইজৰ সন্দেহৰ কথাটোৱে ইয়াত উখাপন কৰিব খুজিছোঁ নিশ্চয় গতিকে এবছৰীয়া এই পৰিক্ৰমা আছিল এইবাৰ আমি বিৰতিত যাম কিন্তু তাৰ পূৰ্বে অভয়াপুৰী বঙাইগাঁও আৰু বিশেষকৈ ছয়গাঁও ধুবুৰী গোলাঘাট জাগিৰো যোৰহাটৰ বিশিষ্ট ব্যক্তিসকলে বিভিন্ন ক্ষেত্ৰত কি মন্তব্য কৰিছিলে আমি গুৱাহাটীৰ বাহিৰৰ বাহিৰলৈ আচলতে যাব বিচাৰিছোঁ তেওঁলোকৰ চমু মন্তব্য আমি দেখুৱাম তাৰপিছত বিৰতিলৈ যাম এখন ৰাজ্যৰ ইমানখিনি মানুহৰ সফলতাৰ বা বিফলতাৰ ক্ষেত্ৰত আমি ক'ব নোৱাৰোঁ তথাপিতো যে আমি বৰ্তমান চৰকাৰখনৰ যিটো মনোবৃত্তি মনোবৃত্তিৰ ক্ষেত্ৰত দেখা যায় যে এই মনোবৃত্তিৰে যদি কাম কৰি থাকে চৰকাৰখনে সফল হ'ব বুলি মই ভাবোঁ মই ভাবোঁ যে এই এবছৰৰ ভিতৰত বিজেপি চৰকাৰে ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰিবলৈ সফল হোৱা নাই কাৰণ তেওঁলোকে যিটো প্ৰতিশ্ৰুতি দি মানে শাসনৰ গাড়ী লৈ আহিছিলে সেই প্ৰতিশ্ৰুতিখিনি আজিলৈকে অসমৰ ৰাইজে বাস্তৱত একো নেদেখিলে কাৰণ তেওঁলোকে কৈছিলে যে বাংলাদেশী বিজাৰণ বা ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথাটো কৈছিলে তাৰপিছত এন আৰ চি উন্নীতকৰণৰ যিখিনি কথা সেইবিলাক দেখিছো যে সকলো মানে তেওলোকে যিখিনি প্রতিষ্ঠা দিছিলে সেই মতে কামখিনি আগৰ নাই আৰু লেহেমিয়া গটি বিনু বিজেপি একোই কৰিব পাৰ নাই এই বছৰৰ আগৰ চৰকাৰৰ যিবলাক দুৰ্নীতি বিষয়া আছিল দুৰ্নীতিগ্রস্ত কৰ্মচাৰী আছিল তেওলোকক গুদবাই দিবলৈ মানে কেৱારે ৰাইজৰ মাজত আনিবলৈ এই চৰকাৰৰ পদক্ষেপ যথেষ্ট পৰিমানে ইতিবাচক আৰু আমি তাৰ কাৰণে ভাবিছো যে তাৰ অৰ্থাৎ যথেষ্টভাৱে তেওঁ মানে সঠিক পদক্ষেপ লৈছে বুলি ভাবি লৈছোঁ যিমানখিনি ৰাইজে আশা কৰিছিল এই এটা ভিত বছৰৰ ভিতৰত চৰকাৰখনে পূৰণ কৰিব পৰা নাই ৰাইজে আশা কৰিছিল যেনেকৈ বানপানী বানপানীৰ পৰা ৰাইজে অকণমান সকাহ পাব কিন্তু আঁচনি বহুত বহু আঁচনি গ্ৰহণ কৰিলে কিন্তু আঁচনিখিনি কাৰ্যকৰী কৰাত দেৰি কৰিলে এবছৰতে তেওঁলোকৰ গোটেই মাপকাঠিটো আচলতে মানে হেৰি কৰিব নোৱাৰি তুলনা মানে মাপ পাতিটো ধৰিব নোৱাৰি কাৰণ তেওঁলোকে কাম কৰাৰ সদিচ্ছা আছে কিন্তু তেওঁলোকে যিমানখিনি সদিচ্ছা আছে সিমানখিনি হয়তো বৰ্তমান তেওঁলোকে মানে ফলৱতী হ'ব পৰা নাই যথেষ্ট সময় লাগিব মই আশা ৰাখিছোঁ যে সোণোৱাল চৰকাৰে পূৰ্ণাংগ মন্ত্ৰীসভা সোনকালে গঠন কৰিব আৰু মন্ত্ৰীসকলে তৎপৰতাৰে যিখিনি সমস্যাই আজি দেশ ৰাজ্যখনক আৱৰি ধৰিছে সেই সমস্যাসমূহ দূৰ কৰিবৰ কাৰণে চেষ্টা কৰিব বিৰতিৰ পিছত আৰু বিৰতিৰ পিছত মই যাব বিচাৰিছোঁ অজিত কুমাৰ ভূঞা ডাঙৰীয়া আপোনাৰ ওচৰলৈ নিবনুৱা সমস্যাটোৰ কথা কোৱা হৈছিল বাৰে বাৰে বহু নিবনুৱাই পয়ষষ্ঠি শতাংশ যুৱ প্ৰজন্মই ভোটদান কৰিছিল বিজেপিক বহু আশা আছিল বহু প্ৰত্যাশা আছিল কিন্তু সাংঘাতিকভাৱে বা কোনো চকুত লগাকৈ সেই আচলতে প্ৰত্যাশা পূৰণ কৰিব নোৱাৰিল নিশ্চয় বেয়া খবৰ এটা যুৱ প্ৰজন্মৰ বাবে নিবনুৱাৰ বাবে নিৰ্বাচনৰ আগতেই যেতিয়া বিজেপিৰ তৰফৰ পৰা নানান প্ৰতিশ্ৰুতি দিয়া হৈছিল নহয় আৰু হিমন্ত বিশ্ব শৰ্মাই বিশেষভাৱে যেতিয়া নিবনুৱা সমস্যাৰ সমাধানৰ কথা কৈছিল তেতিয়াই আমি কিন্তু কিছুমান প্ৰশ্ন এই মঞ্চত উত্থাপন কৰিছিলোঁ আমি সন্দেহ প্ৰকাশ কৰিছিলোঁ আৰু বিশ্ব বেংক আই এম এফৰ বৰ্তমান যিটো ভাৰতবৰ্ষত ভূমিকা সেই পটভূমিত চাৰ কৰি চাকৰিবোৰ যাব বৰং দিয়াটোকে অসম্ভৱ এনেকুৱা কিছুমান তথ্য আমি আলোচনা কৰিছিলোঁ কিন্তু আজি দেখা গৈছে যে তেওঁলোকে পঁচিছ লাখ নিবনুৱা সমস্যা নিবনুৱা সংস্থাপনৰ কথা কৈছিলে এতিয়া নিবনুৱাৰ লগত অসমৰ উদ্যোগীকৰণৰ প্ৰশ্নটো আছে উদ্যোগ ক্ষেত্ৰত কি হৈছে এই কথাটো আছে আৰু বৰ্তমান যিসকল চৰকাৰী কৰ্মচাৰী আছে তেওঁলোকৰ বৰ্তমান অৱস্থাটো কি এই তিনিটা কথাৰ লগত এইটো জড়িত হৈ আছে আকৌ যদি আমি চাওঁ উদ্যোগৰ কথা তেতিয়াহ'লে তাৰ লগত বিদ্যুতৰ কথাটো জড়িত হৈ আছে এতিয়া আমাক তথ্যই দেখুৱাইছে যে এই চৰকাৰখনে এটা বছৰত চৈধ্য হেজাৰ কিমান এটা চৈধ্য হেজাৰ পোন্ধৰ হেজাৰ মানৰ ভিতৰত নিবনুৱাক সংস্থাপন চাকৰি দিছে কিন্তু একে সময়তে আমি দেখিছোঁ যে প্ৰাদেশী প্ৰাদেশীকৰণ যিবিলাক স্কুল কলেজৰ আকৌ যিটো অপ্ৰাদেশিকত কৰা হ'ল তাৰ ফলত কি হ'ল আমি দেখিলোঁ যে উচ্চ মাধ্যমিক মাদ্ৰাছা জুনিয়ৰ কলেজ স্নাতক কলেজ ইত্যাদি সংস্কৃত টুল সকলো মিলি কিন্তু প্ৰায় একচল্লিছ হাজাৰ শিক্ষক কৰ্মচাৰীৰ চল্লিছ হাজাৰ শিক্ষক কৰ্মচাৰী চাকৰি কিন্তু গ'ল এই কথাবোৰ হয়তো খুব বেছিকৈ পোহৰলৈ অহা নাই গতিকে তেওঁলোকে যদি ভবা হৈছে যে পোন্ধৰ হেজাৰ চাকৰি তেওঁলোকে দিবলৈ সক্ষম হৈছে বিভিন্ন ঠাইত তাৰপিছতো আমি দেখিছোঁ যে বহু বিভাগত বহু চাকৰি এতিয়াও খালী হৈ আছে পুলিচ বিভাগত খালী হৈ আছে মেডিকেল কলেজত খালী হৈ আছে বিভিন্ন ঠাইত খালী হৈ আছে গতিকে আজি আমি মই কৈছোঁ যে নিবনুৱা সমস্যা চামকণোৱে কৈছে এইটো এটা খুব মানে সহজ কথা নহয় কিন্তু সেই কথাটো তেওঁলোকে নিৰ্বাচনৰ আগতে কোৱা নাছিলে ধৰক সহজ বুলি কৈছিলে ছাব্বিছ তাৰিখে আমি আলোচনা কৰিম একেধৰণৰে দুই কোটি বছৰেকত দুই কোটি মানুহৰ ডেকা ল'ৰাক চাকৰি দিম বা সংস্থাপন দিম বুলি কোৱা নৰেন্দ্ৰ মোদীয়ে এটা হিচাপ ওলাব এতিয়া এটা বছৰত মাত্ৰ ডেৰ লাখ মানসহে সংস্থাপন দিবলৈ সক্ষম হৈছে পিছৰ বছৰ গোটৰ দুই লাখ কিমান এটা এনেকুৱা ধৰণৰ মানে এইখন ছবি গতিকে এই যে প্ৰতাৰণাৰ প্ৰবঞ্চনা ৰাজনীতি কৰি অহা হৈছে দীৰ্ঘদিন ধৰি বা কোৱা হৈছে তাৰনো ক'ত জটি পৰিলে এই প্ৰশ্নবোৰ স্বাভাৱিকতে আহিছে এতিয়া অসমৰ উদ্যোগ ক্ষেত্ৰত আমি যদি এটা বছৰ চাওঁ তেতিয়াহ'লে দেখিম যে উদ্যোগ ক্ষেত্ৰ একেবাৰে সফলতা শূন্য বুলি ক'ব লাগিব আৰু তাৰ লগত যদি বিদ্যুতৰ যিটো সমস্যাৰ কথা আমি সদায় পাতোঁ যে ইয়াৰ উদ্যোগবোৰ উঠি গৈছে মেঘালয়ৰ ফালে গৈছে অন্য ঠাইলৈ গুচি গৈছে তে বিদ্যুতক লৈ পেলাই তেওঁলোকে বৃহৎ নদী বান্ধৰ যুক্তিযুক্ততা প্ৰতিপন্ন কৰিছে আন এটা বিষয় বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি বৃহৎ নদী বান্ধৰ কাৰণে নামনি সোম সেইকাৰণে তেওঁলোকে এতিয়া এটা কিছুমান পদক্ষেপ লোৱা বুলি কৈছে যিটো কাৰণে এটা অস্থিৰতা আহিছে আকৌ ৰাজ্যখনলৈ তাৰপিছত দেখিছোঁ যে তেওঁলোকে এই পটভূমিত তেওঁলোকে কৈছিলে যে চৌব্বিছ ঘণ্টাই অৱশ্যে কংগ্ৰেছেও কৈছিলে হয় তেওঁলোকে কৈছিলে যে চৌব্বিছ ঘণ্টাই বিদ্যুৎ দিব বিদ্যুৎ দিয়া হ'ব বিদ্যুৎ চলিব কিন্তু এতিয়া মই যিখন ঠাইত থাকোঁ মই য'ত থাকোঁ তাতে মই দেখিছোঁ আজি এসপ্তাহমান প্ৰায় দুঘণ্টা তিনি ঘণ্টা চাৰি ঘণ্টা পৰ্যন্ত ল'ড শ্বেডিং হৈছে তেনেকৈ অসমৰ বিভিন্ন ঠাই আমি প্ৰতিবেদন দেখাইছোঁ বাতৰি দেখুৱাইছোঁ কি এটা অৱস্থা গতিকে চৌব্বিছ ঘণ্টা বিদ্যুৎ দিয়াটো বোলে আৰু যোৱা কেই এটা বছৰত কেইটামান মাহত যিধৰণে বিদ্যুৎ মাচুল বৃদ্ধিও কৰা হ'ল এইটো এটা আচৰিত ধৰণৰ কথা বুলি কোৱা হৈছে গতিকে বিদ্যুতৰ অৱস্থা সেইটো উদ্যোগ আমি কেনেকৈ আশা কৰিম আজি উদ্যোগ মন্ত্ৰীগৰাকীয়ে কালি বহুত কিবাকিবি কৈছে আজিতো তেওঁ আচৰিত ধৰণৰ এটা আচৰণেই কৰিছে সেইটো বাৰু বেলেগ বিষয় গতিকে আৰু মুখ্যমন্ত্ৰী এটাৰ সন্মুখত ক'বলগীয়া হৈছে যে দ্বিতীয় দালাল চলি যে মন্ত্ৰীক সন্মুখত বহুৱাই ক'বলগীয়া হৈছে গতিকে উদ্যোগৰ অৱস্থা সেইটো নিবনুৱা সমস্যাত খালী থকা কিছুমান চাকৰি পূৰণ কৰিছে মাত্ৰ নতুনকৈ কোনো সৃষ্টি কৰিব পৰা নাই বিশেষকৈ আৰু কিছুমানৰ চাকৰি গৈছে আৰু ডিমনিটাইজেশ্যনৰ ফলত কিমান যে উদ্যোগ বন্ধ হৈছে চাকৰি গৈছে সেই হিচাপটো কিন্তু আমাৰ সংবাদ মাধ্যমে আমাক খুব বেছি ভালদৰে পৰিষ্কাৰৰ ওপৰত আমি এইটো পোহৰলৈ আনিবলৈ সক্ষম হোৱা নাই হয় গতিকে এই ধৰণৰ কথাবোৰ বহুত আছে যিবিলাক কথা আছে এতিয়া জলসিঞ্চনৰ কথা কোৱা হ'ল কৃষকক যিবোৰ প্ৰতিশ্ৰুতি দিয়া হ'ল যে এশ শতাংশ জলসিঞ্চনৰ ব্যৱস্থা হ'ব সেই জলসিঞ্চনত সেইটোতো বাদেই মথাউৰিবিলাক মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিলে যে ত্ৰিছ মাৰ্চৰ ভিতৰত এইবিলাক সম্পূৰ্ণ কৰিব লাগিব সেইটো একো নহ'ল তাৰপিছত আমি দেখিলোঁ যে জলসিঞ্চন বিভাগৰ মন্ত্ৰীগৰাকীয়ে খুদ মন্ত্ৰীগৰাকীয়ে দুৰ্নীতিৰ অভিযোগত অভিযুক্ত হ'ল সেইটো প্ৰথমটো বোধকৰ এগৰাকী মন্ত্ৰী যি দুৰ্নীতিৰ অভিযুক্তত পোনপটীয়াকৈ অভিযুক্ত হ'ল ৰঞ্জিত দত্ত গতিকে এই কথাবিলাক আমি আঁতৰাই থৈ পেলাই কেতিয়াও আলোচনা কৰিব নোৱাৰোঁ আৰু গতিকে ইয়াৰ মাজত আকৌ আমি দেখিলোঁ যে আটাইতকৈ যিটো ডাঙৰ কথা যে এটা সাংস্কৃতিক আগ্ৰাসন সেই কথাটো আমাৰ আলোচনালৈ অহা নাই এই গোটেইবোৰৰ মাজত আমি দেখিলোঁ যে সাংস্কৃতিকভাৱে এক ধৰণৰ আমদানি কৰি এনেকুৱা কিছুমান উৎসৱৰ ইয়াত ব্যৱস্থা কৰা হ'ল যিবোৰ কোনো অৰ্থহীন আৰু যি উৎসৱ পতা হ'ল যিধৰণে পূজা পাতলৰ ব্যৱস্থা কৰা হ'ল বাহিৰৰ পৰা পূজাৰী অনা হ'ল এই কথাবিলাকত মানুহে কিন্তু খুব বিভ্ৰান্ত হ'ল যে এইটো কি হ'বলৈ গৈছে কি কৰিব খোজা হৈছে ইয়াৰ আচল উদ্দেশ্য কি যিমানেই চৰকাৰৰ তৰফৰ পৰা ইয়াৰ যুক্তিযুক্ততা প্ৰদৰ্শন নকৰক কিয় এই কথাবিলাকৰ কিন্তু কোনো এটা কোনো এটা মানে কোনো ধৰণৰ এটা সামান্য এটা যুক্তিও বিচাৰি পাবলৈ টান বৰং এইটোৱে আমাৰ যিটো পৰম্পৰা বা আমাৰ সাংস্কৃতিক যিবিলাক পৰম্পৰা তাক এটা ধ্বংস কৰাৰ এটা আয়োজন বুলি ক'ব লাগিব একেদৰে মই চমুকেই উল্লেখ কৰি গৈছোঁ প্ৰতিটো দিশ যে সংস্কৃত ভাষাৰ কথা কৈ দিলে হঠাৎ আননেছে এটা অনাহকত এটা অস্থিৰতাৰ সৃষ্টি কৰিলে হঠাৎ এটা মুখ্য সচিবে সাজ পোছাকৰ কথা কৈ দিলে সেইটো এটা হাস্যকৰ কথা পৰিণত হ'ল এতিয়া এনেই চাবলৈ গ'লেতো আৰু মই নাভাবোঁ যে ধুতি পাঞ্জাৱী অসমীয়া জাতীয় পোছাক এইটো হ'বই নোৱাৰে তাৰপিছতো এনেকুৱা এটা সেই বিষয়াসকল কোন তেওঁলোকৰ চৰিত্ৰ কি তেওঁলোকে কি কাৰণে এইবোৰ চমক সৃষ্টি কৰিব খুজিলে এই কথাবিলাক লৈ মানুহৰ মাজত যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে গতিকে আমাৰ সাংস্কৃতিক পৰম্পৰাৰ ওপৰত এটা এক ধৰণৰ এটা আক্ৰমণ আহিছে শিক্ষাৰ ক্ষেত্ৰত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰা হৈছে নানান ধৰণেৰে গতিকে এই সকলো মিলি এতিয়া আমি কি আশা কৰিম বা আমি তেওঁলোকে এইবিলাকৰ পৰা শিক্ষা লৈ আগুৱাবনে নে আৰু কি কৰিব এইটো লৈ স্বাভাৱিকতা আমাৰ উদ্বিগ্নতা বা ৰাইজৰ উদ্বিগ্নতা বাঢ়িছে নিশ্চয় খুব এটা গুৰুত্বপূৰ্ণ প্ৰসংগ যে সাং সাংস্কৃতিক যিটো আগ্ৰাসন হায়দৰ হুছেইন ডাঙৰীয়া উৎসৱ বহুত হ'ল মই নামটো বিশেষকৈ নমামীটো যথেষ্ট মানে এই বছৰীয়া কাৰ্যকলাপ তাতকৈ চৰ্চিত আৰু বিতৰ্কিত বিষয়টো আছিল নমামী মহোৎসৱ নমামী পতাক লৈ গতিকে সাংস্কৃতিক আগ্ৰাসনৰ যিটো কথা কোৱা হৈছে যে অসমীয়াৰ যিটো অস্তিত্ব ক'ৰবাত নহয় ক'ৰবাত লুপ্ত কৰাৰ এটা চেষ্টা কৰা ধৰণৰ পৰিলক্ষিত লুপ্ত কৰাৰ চেষ্টাত এতিয়া মুক্ত হৈছে অসমৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰৰ ব্যৱহাৰযোগ্য যিবোৰ ভূমি হয় সেই ভূমিবোৰ অলৰেডি বাহিৰা পুঁজিপতিৰ হাতলৈ হস্তান্তৰ দ্ৰুতত হৈছে আমাৰ মহন্ত লাই কৈছে যে এইটো হাব হ'ব মানে ৰাস্তাটো খোলাৰ পিছত আঠুৱেলি হাব হ'ব আমাৰ শিক্ষাৰ চৰকাৰী শিক্ষাই এতিয়া আখৰ চিনি পোৱা শ্ৰমিক সৃষ্টিৰ কাৰখানালৈ ৰূপান্তৰিত হৈছে পুঁজিপতিয়ে যেতিয়া বহুজাতিক কোম্পানীয়ে যেতিয়া বৃহৎ বৃহৎ উদ্যোগ খুলিব আমাক শ্ৰমিক লাগিব আমাক লেবাৰ লাগিব গতিকে লেবাৰ সৃষ্টিৰ কাৰখানালৈ ৰূপান্তৰিত হোৱাৰ পথ প্ৰশস্ত হৈছে এইটো ফিছাৰী খোৱাৰ আৰম্ভই কৰিছে তেওঁলোকে ফিচাৰী বাৰী এটা মধ্যাহ্ন ভোজন নামৰ এটা অমৃত খোৱাই খুৱাই গোটেই বিদ্যালয়ৰ যিটো কাঠামো সেইটো আপোনাৰ ভাগি পেলোৱা হৈছে এইটো ভাৰত চৰকাৰৰে আঁচনি এতিয়া গোটেই কথাটো হ'ল সাংস্কৃতিক আগ্ৰহণ যিটো কৈছে আপুনি সকলো ধৰণে সাংস্কৃতিক আগ্ৰহণ চলিছে আৰু এই সাংস্কৃতিক নৱমী ব্ৰহ্মপুত্ৰ আপুনি চাওক কালি ব্ৰহ্মপুত্ৰৰ দুই পাৰে এটা ফুললেণ্ড তৈয়াৰ হ'ব সেয়ে কি ক'ব ইয়াৰ কি অৰ্থনৈতিক বিকাশ কৰিব সেইটো কোনে ঘোষণা কৰিছে আমেৰিকাৰ কোনোবাই আপোনাৰ উৎসৱ চাব আহি কৰা নাই এইটো বিদেশৰ পৰা আহি কোনে উৎসৱ চাব আহি ইয়াত ঘোষণা কৰিছ এইটো আমাৰ আমাৰ

আৰু মুছলমানবিলাকেও আপোনাৰ ঈদৰ নামাজ পঢ়াবৰ কাৰণে উত্তৰ প্ৰদেশৰ পৰা মংল্লা আনে গতিকে এইটো প্ৰায় একেধৰণৰ বহুত বহুতে আনে গতিকে মই সেইকাৰণে কৈছোঁ সাংস্কৃতিক আগ্ৰাসনটো বন্ধ ক'ব লাগে এতিয়া বিহু মঞ্চবিলাকতো মই সেই সময়ত কৈছোঁ এটা বিতৰ্কৰ অৱতাৰণা হওঁতে যে আমাৰ বিহু মঞ্চবিলাকতো আমাৰ জনগোষ্ঠীয় যিবোৰ সাংস্কৃতিক সম্ভার আছে এই বড় গীত টিওয়া গীত আছে আপনার দেউরি বিহু সিংহ ইত্যাদি বিলাক আপনার আমি যথাযোগ্যভাবে আমার সংস্কৃতির আধার বলে গ্রহণ করার মানসিকতা হিন্দি বিরোধী নাই কিন্তু প্রকারান্তরে আপনার আমার মানসিকতা ব্যতিক্ৰমী তৰুণ বহুত ওলাইছে কিন্তু সাধাৰণ মানসিকতাৰ মাজত এই প্ৰেমটো আপোনাৰ ওলাইছে এতিয়া মোৰ সৰু অকণমানি নাতিটো আপোনাৰ তিনি চাৰে তিনি বছৰ হৈছে তে সি জাতীয় বিদ্যালয়ত নুনমাটিত সেই শান্তিপুৰ বা নুনমাটিলে পঢ়িব যায় তে ঘৰত আজিকালি হিন্দী কোৱা হ'ল নাই বুজিছেনে এই টিভি চিভি চাই বাহ্যিক মই সেইটোকে সাংস্কৃতিক অগ্ৰাসন বুলি ভাবোঁ মই অযাচিতভাৱে অসম আৰু অসমীয়া বুলি ওলালে মোৰ যে এই বয়সতো মই অলপ গৰম হওঁ উত্তপ্ত হওঁ তাৰ কাৰণ হ'ল মই গাঁৱত জন্মিছিলোঁ বিয়া বি এ পাছ কৰালৈকে মই গাঁৱতে আছিলোঁ আজিৰ তাৰিখতো মই সপ্তাহত মই পোন্ধৰ দিনত এবাৰ গাঁৱলৈ যাওঁ আৰু গাঁৱত এতিয়াও মোৰ প্ৰাণটোৰ আধা ভাগা আছিলে অসম আজি জন্ম তেখেতৰ শান্তাৰ স্মৃতি পাহাৰ নাই নাই তেখেতৰ দেউতাকৰ দেউতাক আহিছিল গুৱাহাটীলৈ গতিকে কালি আমি অধ্যগমূলীয়া অধ্যয়নগৰীয়া যিখিনি অসমীয়া আছো যি অসম বুলি ক'লে এতিয়াও স্বকীয় যি পৰিচয় আছিল ক'ৰবাত আগ্ৰাসন হৈছে আগ্ৰাসন মানে সত্ৰবোৰ দখল নহয় কিন্তু সত্ৰ সংস্কৃতিৰ প্ৰচাৰৰ গেৰুৱাকৰণ কৰাৰ প্ৰচেষ্টা চলিছে আৰু অকণমান আগ্ৰাসন নহয় যিটো উল্লেখ কৰিছে অজিত কুমাৰ ভয় এটা চিন্তনীয় বিষয় অসমবাসীৰ বাবে মানে শেষত যিটো কথা দাদাই ক'লে সত্ৰ সংস্কৃতি নিয়া আজি আজিয়ে আজি মই ফেচবুকত পাইছিলো প্ৰাক টিভি সঞ্জীৱ নাৰায়ণে ডুবাইত নি পেলাই শংকৰদেৱৰ যিটো এনিমেশ্যনৰ কথা হৈছে মই যিটো কথা আজি হাইদৰদাই কৈছে আমি আমি যিখিনি জাগাত আছো হাইদৰদা মই যিখিনি জাগাত থাকো গুৱাহাটীত সেইখিনি জাগাত এতিয়া আমি অসমীয়া আমি আমাৰ নিজৰ মাজত অসমীয়াত কথা পাতিব ভয় লগা হ'ব জমিদাৰী আছিল অসমীয়া অসমীয়াৰ জমিদাৰী আছিল আজি অসমৰ যিটো যিখন কনষ্টিটিউচন ভাৰতৰ সংবিধান কৰাত যিবিলাক অসমৰ পৰা মানুহ গৈছিল ৰোহিণী চৌধুৰীকে ইত্যাদি কৰি সেই মানুহবোৰৰ মাটিবিলাক বিক্ৰী হৈ গ'ল বেলেগৰ হাতত এতিয়া মোক ক'ব যে সংকীৰ্ণতাবাদী বুলি মোৰ কথাটো হ'ল ৰোহিণী চৌধুৰীৰ দৰে মানুহ যোনে এচেম্বলিত গৈ পেলাই অসমৰ পৰা ৰিপ্ৰেজেণ্ট কৰিছিলে তেওঁৰ বস্তুটো আমি ৰাখিব নোৱাৰিলোঁ সেই জীয়াকুৰ ভৱন সেই জীয়াকুৰ ভৱনৰ নোহোৱা হৈ গ'ল তাতে আজি গতিকে আমি আমাৰ নিজৰটো আমি ৰাখিব নাজানো গতিকে বেলেগকৈ লাভ নাই বেলেগে আহি আগ্ৰাসন কৰিছে মানে আমি নিজে দিছোঁতো আজি চিৰিয়াখানাৰ কাষৰ যিটো ৰাস্তা আছিল জাপৰিক নাইনটিন চেভেনটি নাইনত যেতিয়া আমি পৰ্বতাহাৰণ কৰিব যাওঁ মিৰি মানুহ গোটেই ট্ৰাইবেল মানুহতে ভৰ্তি আছিল তাতে এটা মানুহ বেলেগ নাছিল আৰু এতিয়া তাতে সোমালে আপুনি তাতে এঘৰো ট্ৰাইবেল মানুহ বিচাৰি নাপায় তাতে বিচাৰি পাব নাই চব মাটি বিক্ৰী কৰি গ'ল ক'ত গ'ল গৈ সেইবিলাক মানুহে আকৌ পাহাৰৰ ওপৰত উঠে আকৌ তাতে যাই পেলাই ভাঙিব যায় গতিকে আমি আমাৰ নিজৰ বেটিটো আমি নিজে ৰাখিব লাগিব এই যে আৰু লেণ্ড পলিচি যদি চেঞ্জ নহয় আজি আপুনি মেঘালয়ত যদি মাটি কিনিব নোৱাৰে আমাৰ ওচৰৰ ষ্টেটকেইখনত চাওক ওচৰৰ ষ্টেটকেইখনত নিদিয়ে আজি যিবিলাকত ইনাৰ লাইন পাৰ্মিট আছে আজি অৰুণাচলত হওক আইজলত যাওক আপুনি ফ্লাইটৰ পৰা নামি আপুনি ইনাৰলাইন পাৰ্মিট নৰস গতিকে ইনাৰলাইন পাৰ্মিট থকা এইখন বাচি আছে তেওঁলোকৰ তাত মাতি কিনিব নোৱাৰে মই চবতকৈ ডাঙৰ মোৰ এইটো মই শেষ কথা মই এটা আশা কৰি যাম প্লেইনেত প্লেইনৰ কানেক্টিভিটি বাঢ়ক ব্ৰহ্মপুত্ৰৰ সান্দি একদম ড্ৰেজাৰ লগাই ব্ৰহ্মপুত্ৰৰ মানে ৱাটাৰ কানেক্টিভিটিও বাঢ়ক কিন্তু কথাটো হ'ল টাটা বিলাক আনি প্লেইনৰ পৰা নমালা তাৰে পৰা নামি যে গাড়ীৰে যাব একেদিনাই একদম আনন্দৰ আৰু তেওঁলোকৰ অসমত নাহে নিশ্চয় মাইনী মহন্ত এই সম্পৰ্কত মই আপোনাৰো মন্তব্য লম কিন্তু এইখিনি অসম হৈছে পুনৰ এক বাণিজ্যিক বিৰতিৰ বিৰতিত যোৱাৰ পূৰ্বে আৰু বিভিন্ন প্ৰান্তৰ বিশিষ্ট ব্যক্তিসকল আছিল বিশেষকৈ বোকাঘাট চিৰাং ডিব্ৰুগড় কৰিমগঞ্জ নগাঁও সোণাপুৰ হাজো তিনিচুকীয়া নলবাৰী বিগত এবছৰত আমি দেখিলোঁ যে মাননীয় আমাৰ বগা সমষ্টিৰ বিধায়ক অতুল বৰাদেৱে এই সমষ্টিৰ উন্নয়নৰ কাৰণে জন্ম স্পৰণাস্তিৰ চেষ্টা কৰিছে এই সময়ছোৱাৰ আমাৰ এইটো দৃষ্টিগোচৰ হৈছে বিশেষকৈ কাজিৰঙা ৰাষ্ট্ৰীয় গড় শিক্ষাৰ ক্ষেত্ৰত বনমন্ত্ৰী আৰু স্থানীয় বিধায়কজনে মানে ভূমিকা গ্ৰহণ কৰিছে আহিছে তেওঁলোকে কিন্তু এইটো সেই এনেকুৱা কোনো পৰিৱৰ্তন আমি চবত দেখা নাই আমি বিভিন্ন উন্নয়নমূলক কাম কিছুমান দেখিবলৈ পাইছোঁ যদিও সৰ্বসাধাৰণ ৰাইজৰ মাজত আমি বিশেষ তেনেকুৱা সাফল্য হোৱা আমি দেখিবলৈ তেওঁলোকে বুজি পোৱা নাই বা তেওঁলোকে দেখা দেখিবলৈ পোৱা নাই বিদ্যুৎ ব্যৱস্থা খুবেই বেয়া হৈ আছে ল'ড শ্বেডিং চলি থাকে চলি থাকে এইটো এক বছৰ আগতে যেনেকুৱা আছিল সেই বছৰ আজিলৈ অৱস্থা আছিল সীমিত মন্ত্ৰীয়ে কৰিব নোৱাৰে কাৰণ জুনিয়ৰ মন্ত্ৰী এখনত বা অন্য জুনিয়ৰ মন্ত্ৰীখনত বাৰজন বা আঠজন মন্ত্ৰীয়ে একো কাম কৰিব নোৱাৰে প্ৰথম কথা তেখেতসকলে এইটোতে বিফলতা হৈছে কিছু সময় লাগে এটা বছৰতে আমি ইমানখিনি কথা ক'ব নোৱাৰিম তথাপিও তেখেতসকলক দেখিছোঁ যিখিনি কাৰ্যসূচী লৈছে অকল দিছপুৰ সমষ্টিবোৰ ঠিক নকৰি পেলাই যদি মই অসমৰ বিষয়ে কওঁ যিখিনি কাৰ্যসচী লৈছে সেইখিনি যথেষ্ট ভাল কাৰ্যসূচী লৈছে মূল যিবিলাক বিষয়ৰ ওপৰত তেখেতলোকে অসমৰ জনসাধাৰণক আগত লৈ চৰকাৰ গঠন কৰিছিল সেই মূল বিষয়বিলাকক আমি আলৰিকালিবিলাক সেই ক্ষেত্ৰত আমি পৰিলক্ষিত হৈছে তথাপিতো এবছৰত সকলোখিনি কাম কৰা সম্পূৰ্ণ সম্ভৱ নহয় তথাপিতো ৰাইজৰ আশা অতি সোনকালে এই আশাবিলাক আমি ক'ব লাগিব যে সৰ্বানন্দ চৰকাৰৰ আটাইতকৈ ডাঙৰ কৃতিত্ব হ'ল যে যিটো কাৰণে আমি আগৰ চৰকাৰখনক আঁতৰাই নতুন চৰকাৰখনক ক্ষমতালৈ আনিলোঁ যে দুৰ্নীতি এই দুৰ্নীতিৰ বিৰুদ্ধে তেখেতসকলে যিটো পদক্ষেপ লৈছে এই পদক্ষেপ সঁচাকৈ প্ৰশংসনীয় চৰকাৰখনৰ যি প্ৰতিশ্ৰুতি দিছিল যে জয় হোৱাৰ পিছত কেইদিনমান পিছত অসমৰ পৰা বাংলাদেশ অসম চুক্তি ৰূপায়ণ কৰিম বুলি ঢাক ঢোল বজাই আছিলে উভতি আহিছোঁ বিৰতিৰ পিছত বিভিন্ন বিষয় প্ৰায় গতানুগতিকভাৱে চলি আছে যিটো হাজৰ সেন ডাঙৰীয়া কৈছে একো পৰিৱৰ্তন হোৱা নাই কিন্তু মই যিটো এটা বিষয় কৈছোঁ সাংস্কৃতিক আগ্ৰাসনৰ প্ৰসংগটো যদি উল্লেখ কৰিছিলোঁ জাতি মাটি আৰু ভেটিৰ বিশেষ আচলতে অস্তিত্ব ৰক্ষাৰ বাবে বিশেষ একো কৰা দেখা নগ'ল এইখন চৰকাৰে নিশ্চয় সাংস্কৃতিক আগ্ৰাসন সৰু সৰু কথা আপোনাৰ গামোচাৰ ফুলত এতিয়া ত্ৰিশুলৰ দম্বৰু গামোচাৰ ফুল আছে ক'ৰবাত মঞ্চত গীত গাইছে পইচা দলিয়াইছে যিটো হিন্দী বলৰ সংস্কৃতি কিন্তু আমি আমাৰ জাতিটোৰ মানে অস্তিত্ব ৰক্ষাৰ কাৰণে আচলতে প্ৰত্যেক জাতিয়ে এতিয়া আমাৰ বিভিন্ন জনগোষ্ঠী বিশ্বৰ বিভিন্ন জনগোষ্ঠীয়ে এতিয়া নিজৰ আত্মপৰিচয়ৰ কাৰণে যিবিলাক বিলুপ্ত প্ৰায় সকলো এতিয়া উঠি পৰি লাগিছে আজি কলম্বাছে আৱিষ্কাৰ কৰা আমেৰিকাত যেতিয়া পাঁচশমান জনগোষ্ঠী আছিল তাৰপিছত জীনছ ককাক'লা পিজ্জা বাৰ্গাৰৰ আমেৰিকা হৈ গ'ল কিন্তু এতিয়াও কিন্তু নিউয়ৰ্ক চহৰত সেই জনগোষ্ঠীসকলে নিজৰ গান গাই নিজৰ কথা কৈ নিজৰ সাজ পোছাক পিন্ধি খুব দুৰ্বল মাতেৰে হলেও তেওঁলোক ওলাই আহিছিলে গতিকে আমি ইমান বৈচিত্ৰময় ইমান ধনীয়া মানে বাৰে ৰহনীয়া এটা জনগোষ্ঠীৰ জনগোষ্ঠীৰ সমষ্টি এই অসমবাসী আমি আমাৰ আচলতে স্বকীয়তাটো ৰক্ষা কৰা উচিত আৰু আমাৰ যিখন চৰকাৰ যিটো এবছৰত ভৰি দিছে তাৰ নেতাসকলো নিশ্চয় অধিকাংশ নেতাই আচলতে আমাৰ জাতীয়তাবাদী শিবিৰৰ আঁতৰাই যোৱা গতিকে সেই ক্ষেত্ৰত তেওঁলোকে এটা অগ্ৰাধিকাৰ দিয়া উচিত আৰু দ্বিতীয়তে আমি আটাইবোৰ বিভিন্ন বিষয়ে সামৰি লৈছোঁ আৰু এটা মানে আশংকা থকা কথা হৈছে এতিয়া আমাৰ এই চৰকাৰ অহাৰ পিছত সামাজিক সংঘাত সৃষ্টি কৰিব পৰা কিছুমান উপাদান সক্ৰিয় হৈ উঠিছে সেই উপাদানবিলাকক কিন্তু বন্ধ নকৰিলে আজি দেশৰ গোটেই সামগ্ৰিকভাৱে দেশতে ৰাষ্ট্ৰসংঘৰ মানৱীদাৰ মানৱাধিকাৰ আয়োগৰ সমীক্ষাতে প্ৰকাশ পাইছে যে পোন্ধৰ ষোল্ল বছৰটোত আমাৰ ধৰ্মীয় সহনশীলতাৰ অভাৱ হৈছে ভাৰতবৰ্ষত মানৱাধিকাৰ ভংগৰ বিষয়টোৱে চিন্তনীয় ৰূপ লৈছে গতিকে সেই ধৰণৰ বিষয়বোৰে যাতে আমাৰ এই আমাৰ নিচিনা এখন ৰাজ্যক স্পৰ্শ কৰিব নোৱাৰে সেই উপাদানবিলাক যাতে সক্ৰিয় নহয় তাৰ প্ৰতি চৰকাৰখনে মনোযোগ দিব লাগে আৰু শেষত মই ক'বলৈ বিচাৰোঁ যে মন্ত্ৰীসভাখন আচলতে সম্প্ৰসাৰণ হ'লে বিভিন্ন ক্ষেত্ৰত এটা সমাধানৰ পথ ওলায় কাৰণ প্ৰেছাৰটো বেছি হৈ আছে কম মন্ত্ৰীৰ হাতত বেছি বিভাগ আছে গতিকে মন্ত্ৰীসভা নিয়ন্ত্ৰণৰ বাহিৰত গুচি গৈছে ডাঙৰীয়া কোনটো কথা কয় শেষ মন্তব্য হিচাপে কি কয় নমামীৰ প্ৰসংগটো আপুনি উল্লেখ কৰিছে যে আমি আৰু বিশেষকৈ সাংস্কৃতিক আগ্ৰাসনৰ এটা প্ৰসংগ জড়িত হৈ আছে মই কিন্তু দুটা কথা কৈছোঁ অসমৰ কিন্তু সাংস্কৃতিক ভেটিটো বিৰাট ষ্ট্ৰং অসমক হিন্দী বলে অসমৰ উৰাব নোৱাৰে আমাৰ অসমীয়া জাতিটোৰ যিটো আছে জাত্যাভিমান বা অসমীয়া জাতিটোৰ এটা নিজৰ ভেটি আছে শংকৰ গুৰুৱে দিয়া ভূপেন হাজৰিকাৰ ৰূপ কৰে দিয়া ভেটিটো কেতিয়াও মই নাভাবোঁ যে হিন্দী বোলে আমাক হিলাব পাৰিব নমামীৰ ক্ষেত্ৰত মই এইটো ক'ব বিচাৰোঁ যে নৱমামীটো হয়তো সবা সৰ্বসোণালত এটা ডাঙৰ প্লেন আছিলে ব্ৰহ্মপুত্ৰক লৈ যোৱাৰ কিন্তু নামটোৱে এইটো বাহিৰা নাম এইটো খুব এটা মই লোকক নকল কৰা যেন লাগে নামটো বাহিৰৰ হৰিদ্বাৰৰ পূজাৰী বা এই গোটেই প্ৰকল্পটোৰ অসমীয়া টাচটো কম আছিল সেইকাৰণে সেইটো মই ভাবোঁ যে সৰ্বানন্দ সোণোৱালৰ কথাটো বুজি পাইছে কাৰণ তেখেতে মানুহৰ পালচটো বুজি পায় আৰু নেক্সট টাইম কৰোঁতে অন্তত অসমীয়া পালছটো লৈ ব্ৰহ্মপুত্ৰ একচুৱেলি ব্ৰহ্মপুত্ৰক লৈ আমি গৌৰৱ কৰোঁ ব্ৰহ্মপুত্ৰক মই প্ৰেম কৰোঁ ব্ৰহ্মপুত্ৰ হয়তো পূজা কৰা নাছিলোঁ এই কথাখিনি আমি বুজি বুজাটো উচিত আৰু ব্ৰহ্মপুত্ৰক নেশ্যনেল লেভেল নিয়াৰ কাৰণে নমামী যিটো প্ৰচেষ্টাটো মই ভাল বুলিয়ে কওঁ কাৰণ ব্ৰহ্মপুত্ৰৰ বিষয়ে অল অভাৰ ৱৰ্ল্ডত এটা এৱেৰনেছ হোৱাটো ভাল সেইটো কাৰণে টুৰিজিমৰ ডাঙৰ ইম্পেক্ট এটা হ'ব উদ্দেশ্যটো যথেষ্ট এতিয়া অসমীয়া চব সকলো কথাতে অসমীয়া কাৰণলৈ আমি আগবাঢ়িব চবচে ইম্পৰ্ট মই এটাই ক'ব খুজিছোঁ এইখন চৰকাৰ সফলতা যদি এতিয়া যিটো বিগিনিংটো হৈছে বিগিনিংটো মই অলপ আশা পাতি যে আৰম্ভণি কৰিছে কিন্তু এইখন চৰকাৰে যদি সঁচাকে যিবোৰ আইডিয়া যিবোৰ প্ৰমিচ কৰিছে তাক যদি সঁচাকৈ মনিটৰিং কৰিব পাৰে যে প্ৰজেক্ট মনিটৰিং যিটো মোদীয়ে যিটো কৰে যে ষ্ট্ৰং প্ৰজেক্ট মনিটৰিং যদি অসমৰ যিবোৰ প্ৰকল্প নিশ্চয় কম আছে আমাৰ হাতত হয় মনিটৰিঙৰ অজিত কুমাৰ ভয় ডাঙৰ আপোনাক মই শেষত একেবাৰে আপোনাৰ তাৰ আহিম অজিত কুমাৰ ভূঞা ডাঙৰ মাজুলীৰ এগৰাকী ব্যক্তিয়ে কি মন্তব্য কৰিছিল আমি সাধাৰণ অসমীয়াৰ অনুভূতিটো হয়তো প্ৰকাশ পাইছে সেইটো বাইদেউ দেখুৱাম তাৰপিছত এডিটৰ জিৰ বাবে যাম সেই সংখ্যলৈ সোণোৱাল ডাঙৰীয়াই প্ৰথম আহি ৰঙা চিহীত প্ৰদৰ্শন কৰি পেলাই বিজেপিয়ে সংগঠন কৰিব লাগে বুলি আমাক যি মত দাঙি ধৰিছিল সেইমতে তেখেতক পাই আমি বৰ আনন্দিত হৈছিলোঁ আৰু কৈছিলোঁ ঠিক আছে আমি প্ৰাণ প্ৰাণে চেষ্টা কৰি এইবাৰ আমি বিজেপিক জিকা নে এই ভাষণ এই বুঢ়াই দিছিলে আৰু সেইমতে চৰকাৰ বদলি কৰা হ'ল কিন্তু চৰকাৰ হোৱা আজি এবছৰৰ পাছতো ৰঙচাৰীৰ প্ৰতি তেওঁলোক যেতিয়াই গাজীত বহিল এইফালে উলটি চাবৰ সময় নেবলে ভাষা নাই নিশ্চয় অজিত কুমাৰ ভয়ে নামৰ এডিটৰ বাবে আহিম হয় মানে যিটো চেমকানু কৈছে আমি আমাৰ নিজতো ৰাখিব নাজানো মই আৰু মাইনী কথা পাতি আছিলোঁ যে এই ফিল্ম ফিল্ম ইনষ্টিটিউট বিলাকৰ যিটো পলিচি মাৰাঠী যেতিয়া পঠায় তেওঁলোকে মাৰাঠী ভাষাত পঠিয়াই তেওঁলোকে ইংলিছত নাথাকে মই কৈছোঁ আমাৰ এখন ভাষাৰ এখন আইন আছে থ্ৰীত আছে যে যিকোনো আইন যিকোনো কথা কথা অসমীয়াত হ'ব লাগে আজিলৈ সাহিত্য সভা ডেপুটি কমিশ্যনাৰমুকে বেনাৰ কেইখন চেঞ্জ কৰিব নালাগে কি আৰু বেলেগ হ'ব লাগে অসমীয়াত কওঁ ডাঙৰীয়া ন মই দুটা কথা ক'ব খুজিছোঁ এটা হ'ল যে অসমখন এখন কৃষিভিত্তিক ৰাজ্য কৃষি অৰ্থনীতি অসমৰ আৰু ইয়াত জাতীয় মুক্তি বুলি ক'লে আচলতে কৃষকৰ মুক্তিৰ প্ৰশ্ন এতিয়া কথা হ'ল যে ভূমি নীতি এটা আজি ইমান দিনে নহ'ল কিন্তু এইখন চৰকাৰে হৰি কৃষ্ণ হৰিকৃষ্ণ বৰ্মক লৈ পেলাই এখন কমিটি কৰিছে আৰু তাত এটা উদ্বেগজনক তথ্য প্ৰকাশ পাইছে যে শতকৰা পঞ্চানব্বৈ ভাগ থলুৱা মানুহৰ কোনো মাটি মাটিৰ পতা নাই এটা কিমান ডাঙৰ কথা এই দিশত চৰকাৰে কি এতিয়া পতা নোলাইছে কৃষকৰ বীজত গতিকে কৃষকৰ অৱস্থাটোৰ পৰিৱৰ্তনৰ ওপৰতহে কিন্তু অসমৰ গোটেই পৰিৱৰ্তন নিৰ্ভৰ কৰিছে এই যে মাজুলীৰ যিগৰাকী ব্যক্তিয়ে চকু পানী টুকিলে তেওঁ নিশ্চয় কৃষকৰ স্বাৰ্থকেই প্ৰতিনিধিত্ব কৰিছে সেই অঞ্চলটোত হয় তাৰপিছত মই আৰু এটা কথা ক'ব খুজিছোঁ অলপ আগতে যিটো ওলাইছে শ্যামকান মহন্তই যিটো ব্ৰহ্মপুত্ৰৰ কথা কৈছে ব্ৰহ্মপুত্ৰ খননৰ কথাটো কিন্তু বৰ ইমান সহজে কৈ দিব পৰা কথা নহয় কাৰণ যি যিখন কোনটো এটা নিৰ্দিষ্ট চৰিত্ৰ নাই ব্ৰহ্মপুত্ৰ আজি যদি এইফালে গৈছে কাইলৈ সেইফালে গৈছে এখন ডাঙৰ ন সৰু হৈছে সৰুখন ডাঙৰ হৈছে তাত এটা যদি সঠিক বিজ্ঞানসন্মত জৰীপ নোহোৱাকৈ এনেধৰণৰ কিছুমান পদক্ষেপ লোৱা হয় এইটো এটা চমকত পৰিণত হ'ব ই এটা ডাঙৰ জটিলতাৰ সৃষ্টি কৰিব বুলি মই ভাবোঁ আৰু যিটো সংস্কৃতিৰ কথা মই প্ৰথমে কথাটো উলিয়াইছিলোঁ মই ইতিমধ্যে বহুতবাৰ কৈছোঁ যে এইটো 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 এটা খুব এটা খুব পৰিকল্পিতভাৱে চলা যেন এটা ধাৰণা হৈছে গতিকে আমাৰ ইয়াত আমিয়ে ইয়াৰ প্ৰতিবাদ কৰিব লাগিব আৰু যিসকল অসমীয়া প্ৰেমী আছে যিসকল থলুৱা প্ৰেমী আছে অসমীয়া সংস্কৃতিক যিসকলে শ্ৰদ্ধা কৰে তেওঁলোকে বাদ কৰিব লাগিব আৰু সাংস্কৃতিক সাংস্কৃতিকভাৱে আমি যদি শেষ হৈ যাওঁ অন্য কথাবিলাকৰ পৰা আমি হয়তো মুক্তি পাব পাৰোঁ কিন্তু সাংস্কৃতিকভাৱে আমি যদি শেষ হৈ যাওঁ তেতিয়াহ'লে আমাৰ কিন্তু সকলো ৰাস্তা বন্ধ হৈ যাব আমাৰ কোনো উপায় নাথাকিব আৰু এটা ভাল কথা ওলাইছে যিটো ভাষা এতিয়া পোচাক নহয় আজি মুখ্য সচিবে এটা পদক্ষেপ ল'ব লাগিছিলে যে ভাষা কি ধৰণে প্ৰচলন কৰিব পাৰি প্ৰশাসনত অসমীয়া ভাষা প্ৰায় শেষ হৈ গৈছে আনকি অসমে একমাত্ৰ ৰাজ্য ভাৰতবৰ্ষত য'ত ছাইন বোৰ্ড টাইন বোৰ্ড ক'তো আজি এটা মাজে মাজে আৱাজ উঠে তাৰপিছত অসমীয়া ভাষাৰ কোনো অস্তিত্ব নাই এতিয়া ভাষাৰ ভিত্তিত এখন ৰাজ্য গঠন হৈছে গতিকে ইয়াত অসমীয়া ভাষা প্ৰৱৰ্তন কৰিবলৈ এওঁলোকৰ অসুবিধাটো ক'ত ক'ত কিবা এটা অংক আছে ক'ত কিবা ভোটৰ অংক আছে গতিকে আমাক ভাষাইহে এককৈ ৰাখিব পাৰে এটা অসমীয়া সংযোগী ভাষা হিচাপে সকলোৱে আজি জনগোষ্ঠীয়ে অসমীয়া ভাষা কয় গতিকে মই ভাবোঁ যে এইখন চৰকাৰে যদি ভাষাৰ প্ৰশ্নত এই মুহূৰ্তলৈকে এবছৰ একো কৰা নাই বৰং কিছুমান চমক সৃষ্টি কৰি পেলাই কিছুমান এটা অস্থিৰতাৰ সৃষ্টি কৰাত বেছি ইন্ধন যোগাইছে শেষ কথা এটা মই কালি ক'ব খুজিছোঁ যে এইখন চৰকাৰে ৰাইজৰ আৱেগ অনুভূতিৰ প্ৰতি শ্ৰদ্ধাশীল হ'ব লাগিব সৰ্বানন্দ সোণোৱালে সদায় এইটো কথা কৈ থাকে তেওঁ কামত দেখুৱাব লাগিব আৰু দুৰ্নীতিৰ বিৰুদ্ধে তেওঁ যুদ্ধখন যুদ্ধ কৰিছে সেই যুদ্ধখন যাতে আধাতে শেষ নহয় মানুহে সন্দেহ কৰিবলগীয়া কোনো কাম নহয় এইটো চাব লাগিব আৰু শেষত আমি যিটো দেখিলোঁ যে অংগনবাদীসকলে কৰিছে আন্দোলন হোমগাৰ্ডৰ মানুহে কৰিছে শিক্ষকৰ এটা অংশই আন্দোলন কৰিছে এই আন্দোলনবিলাক যে প্ৰতিবাদ যিবোৰ সাব্যস্ততা হৈছে তাতো যদি চৰকাৰখনে অলপমান মই নকওঁ যে আৰু তেওঁলোকৰ হাতত গোটেইবোৰ সমাধান আছে সমাধান সম্ভৱ নহ'লেও এই সমস্যাবোৰ সমাধান কৰাৰ কাৰণে যদি অলপমান চেষ্টা কৰে তেতিয়াহ'লে মই ভাবোঁ ৰাইজ কিছু আশ্বস্ত হ'ব নিশ্চয় এই অনুষ্ঠানৰ পৰা মই দীপক শৰ্মা বিদায় ল'ম গতিকে আমি আমি বিভিন্ন মতামত আগবঢ়ালোঁ গতিকে শেষত সিদ্ধান্ত আপুনিয়ে ল'ব টিভিৰ সন্মুখত নিশ্চয় অনুষ্ঠান চাই আছে আৰু আপোনালোকৰ মন মস্তিষ্কই আৱেগে যুক্তিয়াই সিদ্ধান্ত গ্ৰহণ কৰিব যে এই বাৰ্থডে হেপী আছিল নে আন হেপী ধন্যবাদ